অবশেষত উদ্ধাৰ হ'ল গুৱাহাটী লতাশিলস্থিত ঐতিহ্যমণ্ডিত উগ্ৰতাৰা মন্দিৰৰ চুৰি হোৱা বিগ্ৰহ। উল্লেখ্য যে 2018 চনৰ 16 নৱেম্বৰৰ নিশা এই দেৱালয়ত চোৰে লুটপাট চলাই চুৰি কৰি নিছিল দেৱালয়ৰ মূল বিগ্ৰহ, দানপাত্ৰ তথা অন্যান্য সামগ্ৰী। অৱশ্যে 23 নৱেম্বৰত চাবিপুল এলেকাৰ পৰা দেৱালয়ৰ পৰা চুৰি হোৱা শতিকা পুৰণি বন্তি গছাডাল উদ্ধাৰ হৈছিল যদিও উদ্ধাৰ হোৱা নাছিল মূল বিগ্ৰহভাগী। আৰু আজি প্ৰায় 5 মাহ 16 দিনৰ অন্তত আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে চুৰি হোৱা বিগ্ৰহভাগী। প্ৰিয় দৰ্শকসকল, আজিৰ এই ভিডিঅ'ৰ যোগে উক্ত বিগ্ৰহভাগ ক'ৰ পৰা উদ্ধাৰ হ'ল আৰু এই সন্দৰ্ভত কাক কাক গ্ৰেপ্তাৰ কৰা হৈছে তাৰ সম্পূৰ্ণ তথ্য আমি আপোনালোকৰ আগত প্ৰকাশ কৰিম। সেয়ে আশা কৰিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো কেনে পালে সেয়া আমাক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। লগতে আমি আপোনালোকক জনাই দিওঁ যে এনেধৰণৰ বিভিন্ন সংবাদধৰ্মী তথা মনোৰঞ্জনধৰ্মী আৰু বহু কিছু ভিডিঅ' আমাৰ এই চেনেলত মজুত আছে, গতিকে সেইসমূহো আপোনালোকে চাৰ্চ কৰি উপভোগ কৰিব পাৰিব। এতিয়া পলম নকৰোঁ, আপোনালোকে চাই আছে ছ'চিয়েল মিডিয়া জাৰ্নেলিজিম, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৎপৰ্যপূৰ্ণ বিষয় যে 1 মে'ৰ দিনটোত অধিবাসৰ পাছত 2 মে'ৰ দিনটোত অৰ্থাৎ কাইলৈ কলিকতাৰ পৰা অনা এক নতুন প্ৰতিমূৰ্তি স্থাপন কৰাৰ সিদ্ধান্ত লৈছিল দেৱালয় কৰ্তৃপক্ষই। আৰু ঠিক তেনে সময়তে নলবাৰীৰ পৰা গোলাঘাট আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে চুৰি হোৱা বিগ্ৰহভাগী। আৰু এই সন্দৰ্ভত গোলাঘাট আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে 4টাকৈ চোৰক। জানিব পৰা মতে ধৃত চোৰকেইটা হৈছে নলবাৰী জিলাৰ বাটচৰৰ চান হুছেইন, তিহুৰ আদিল আলী, মুকালমুৱাৰ ৰাহুল আলী আৰু মহানগৰীৰ পাঞ্জাবাৰীৰ মণ্টু ৰায়। উল্লেখযোগ্য যে গোলাঘাট জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সুৰজিৎ সিং পানেশ্বৰ আৰু গোলাঘাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দীপক বৰাৰ নেতৃত্বত যোৱা নিশা আৰক্ষীৰ এটা দলে নলবাৰীৰ পৰা চুৰি বিগ্ৰহ উদ্ধাৰ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিছে 4 চোৰক। এইখিনিতে আমি আপোনালোকক জনাই দিওঁ যে APSCৰ পাছতে সুৰজিৎ সিং পানেশ্বৰ নামৰ আৰক্ষী বিষয়াগৰাকীৰ এয়া আন এক বৃহৎ সফলতা। ইতিমধ্যে উদ্ধাৰ হোৱা বিগ্ৰহভাগী চিনাক্তকৰণৰ বাবে গোলাঘাটলৈ ৰাওনা হৈছে উগ্ৰতাৰাৰ মূল পূজাৰী। আৰু এই বিগ্ৰহ চিনাক্তকৰণৰ পাছতেই মন্দিৰ কৰ্তৃপক্ষক গতাই দিয়া হ'ব উদ্ধাৰ হোৱা বিগ্ৰহভাগী। গতিকে ইয়াৰ দ্বাৰা আপোনালোকে উগ্ৰতাৰা মন্দিৰৰ উদ্ধাৰ হোৱা বিগ্ৰহ সন্দৰ্ভত কিছু তথ্য জানিব পাৰিলে। দেৱালয়ৰ পৰা প্ৰায় 5 মাহে নাইকিয়া হৈ থকা বিগ্ৰহভাগীৰ আজি উদ্ধাৰ হোৱা খবৰ পাই উগ্ৰতাৰা দেৱালয়ৰ কৰ্তৃপক্ষৰ লগতে সমগ্ৰ অসমবাসীয়ে আনন্দ প্ৰকাশ কৰিছে আৰু গোলাঘাট আৰক্ষীৰ এনে তৎপৰতা সকলোৱে একেমুখে প্ৰশংসা জনাইছে। প্ৰিয় দৰ্শকসকল, এই সন্দৰ্ভত যদি আমি অধিক তথ্য পাওঁ তেন্তে নিশ্চয়কৈ পৰৱৰ্তী ভিডিঅ'ত আপোনালোকৰ আগত প্ৰকাশ কৰিম। সেয়ে অনুগ্ৰহ কৰি সংযোগ হৈ থাকিব আপোনালোকৰ প্ৰিয় ইউটিউব চেনেল ছ'চিয়েল মিডিয়া জাৰ্নেলিজিমত।